হেল্ল বন্ধুসকল, জামুগুৰি ত্যাগবীৰ হেমবৰুৱা কলেজত হোৱা ফাউণ্ডেশ্যন ষ্টন লেয়িং প্ৰগ্ৰেম অফ গাৰ্লছ হোষ্টেলত অসমৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ কেইটামান মুহূৰ্ত চাওক আপোনালোকে। ৰাম মন্দিৰ উদ্বোধন হোৱা কিমানে চালে? কোনে কোনে চোৱা নাই? চবেই চালে, সেইকাৰণে জয় শ্ৰীৰাম হৈ আছে। ঠিক আছে, একেলগে একবাৰ জয় জয় শ্ৰীৰাম। মই হাঁহিব লাগে, মামীয়ে নাই ক'ৰ পৰা হাঁহ। এতিয়া এটাই বুলেট খুজি আছিলে, তাক মই ক'লো গাৰ্লফ্ৰেণ্ড আছেনে নাই, ক'লো নাই বোলে। ক'ত গ'ল বুলেট খোজাটো, আছেনে নাই? সি এটা লুকাইছে, কোনটো কোনটো তই যোগাৰ কৰ সোনকালে এটা। আমাৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া, আজি এটা অতি আনন্দৰ দিন। হীৰক জয়ন্তী বৰ্ষত ভৰি দিয়া এই মহাবিদ্যালয়ত আমি এটা ছাত্ৰীনিবাসৰ আধাৰশিলা স্থাপন কৰিলোঁ। আৰু এটা আটাইতকৈ যিটো ডাঙৰ কাম, সেইটো হ'ল যে ৰাষ্ট্ৰীয় শিক্ষা পৰিষদ NCPয়ে ভাৰতৰ কেইখনমান কলেজকে মাত্ৰ ইণ্টিগ্ৰেটেড BEd কলেজ কৰিবৰ বাবে অনুমতি দিছে, আৰু ইয়াৰ ভিতৰত ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয় অন্যতম। মই ইয়াৰ বাবে মহাবিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ, আৰু ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা এই মহাবিদ্যালয়ত BEd পঢ়িবলৈ ছাত্ৰ ছাত্ৰী আহিছে, সেয়া আমাৰ সকলোৰে কাৰণে গৌৰৱৰ বিষয়। মই পুনৰ এবাৰ মহাবিদ্যালয়ক মই ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। মই বহুত দেৰি ভাষণ দিব আজি খোজা নাই, কাৰণ পদ্মদায় দিনটো বহুত অনুষ্ঠান ৰাখিছে, গতিকে মই অলপ চমু কৰি ক'ব খুজিম, বহুত দীঘলীয়াকৈ ক'ব খোজা নাই, কিন্তু মই দুই এটা কথা ক'ব খুজিছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আজিকালি পঢ়াটো আৰু এটা ভাল কেৰিয়াৰ আমি কেনেকৈ চুজ কৰিব পাৰোঁ, আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট, তাৰ বিষয়ে মই কেইটামান কথা ক'ব খুজিছোঁ। আমি সকলোৱে লক্ষ্য কৰিছোঁ যে আমাৰ অসমত বা আমাৰ ভাৰতত এতিয়া সম্ভাৱনা তাৰ কোনো অভাৱ নাই। এটা সময় আছিল যে ভাৰতবৰ্ষৰ ল'ৰা ছোৱালীয়ে শিক্ষা সমাপ্ত কৰি আমি কি কৰিম বুলি চিন্তা কৰিছিলে, আৰু চাকৰি বাকৰি কৰ্মসংস্থাপনৰ সুবিধা আমাৰ লগত একেবাৰে নাছিলে। লাহে লাহে আমাৰ ভাৰতবৰ্ষখন সলনি হ'ব ধৰিছে। ব্ৰিটিছে আমাক 100 বছৰতকৈ অধিক কাল পৰাধীন কৰি ৰাখিছিলে। সেই সময়ছোৱাত ভাৰতৰ অৰ্থনীতি তেখেতসকলে সম্পূৰ্ণৰূপে ভাঙি দিছিল, অসম আৰু ভাৰতৰ পৰা কেঁচামাল লৈ গৈছিল, ব্ৰিটেইনত তাক প্ৰচেছ কৰিছিল, আৰু সেইকাৰণে ঔদ্যোগিক বিপ্লৱ, এই ঔদ্যোগিক বিপ্লৱ ক'ত হৈছিলে, পশ্চিমীয়া দেশবোৰত। 60 বছৰ 55 বছৰ চুগাৰ হৈ মানুহৰ মৃত্যু হয়। এতিয়া গাঁৱে গাঁৱে মানুহে, অলপ যাৰ অৱস্থা সম্পন্ন মানুহ, সকলোৱে ডেইলি চুগাৰ টেষ্ট কৰে। যদি এজন ডেকা ল'ৰাই মাত্ৰ কিট এটা কিনি লয়, যে এই জামুগুৰি যদি যিসকল চৰকাৰী চাকৰি কৰে, যিসকলে পইচা দিব পাৰে, তেনেকুৱা 100জন মানুহ যদি মই মাত্ৰ চিলেক্ট কৰি লওঁ যে আপোনাৰ মই চুগাৰটো প্ৰত্যেক দিনা ৰাতিপুৱা মই টেষ্ট কৰি দিওঁ, প্ৰত্যেক ভিজিটত মই 50 ৰুপিজ লওঁ, বহুত মানুহ ওলাব, কোনো অসুবিধাই নাই। আৰু চুগাৰ টেষ্ট কৰোঁতে আজিকালি কি লাগে, ইমানমান সৰু এটা যন্ত্ৰ লাগে। BP চাওঁতে কি লাগে, ডক্টৰ হ'বই নালাগে, BP মেচিনটো শুনি ইলেক্ট্ৰনিকেলি আমি BP চাব পাৰোঁ, পাল চাব পাৰোঁ, অকণমান ডক্টৰ মানে সামান্য জ্ঞান লৈ আমি কৰিব পাৰোঁ। তাতকৈ ডাঙৰ কথা কি, যিমানখিনি আমি ছায়েন্সৰ ষ্টুডেণ্ট আছোঁ, মোবাইলত আমি চব চাই থাকোঁ, গুগল কেনেকৈ কৰিব পাৰি, ফেচবুক কেনেকৈ কৰিব পাৰি, মোবাইলত কামান কেনেকৈ দিব লাগে চব জানো। যিখিনিয়ে বেছি মোবাইল চাই ইণ্টাৰেষ্ট পায়, তেওঁলোকে যদি ইণ্টাৰেষ্টটো অলপ বঢ়াইবলৈ আমি ছফ্টৱেৰ শিকিম, যেনেকৈ আমি মোবাইলত ধুনীয়াকৈ মানুহক গ্ৰাফিক্স লগাই ফটোশ্বপ কৰি আমি ফটো বনাওঁ, সেই জ্ঞানটোকে যদি আমি অলপ আগবঢ়াই দিওঁ, তেতিয়া আমি ছফ্টৱেৰ প্ৰফেচনেল হৈ যাব পাৰোঁ। অকণমান আগবঢ়াই দিব লাগে মাত্ৰ জেনেৰেশ্যন, আমাৰ প্ৰজন্মই যিখিনি আমি দেখিলোঁ, নতুন প্ৰজন্মই সেইবিলাক দেখিবলগীয়া হোৱা নাই, ইটছ এ ডিফাৰেণ্ট ষ্টেট অল টুগেডাৰ।
আগৰ দিনত ডেকা ল'ৰা এটা নোহোৱা হৈ গ'ল, ইয়ালফাতে গ'ল নে ক'তেই গ'ল। আকৌ দুদিন পিছত বড়ো এৰিয়া এটাৰ মাজে যাওঁতে অসমীয়া ল'ৰা এটাই চিন্তা কৰিব লাগে মোৰ বা কি হ'ব। মোৰ শিয়াল গৰ্ধ বড়ো একে আত্মা, তাৰমানে ইউ শ্বুড হেভ ৰেচপেক্ট টু দ্য এনিমেলছ। বৃক্ষ ৰোপণ কৰিলোঁ, আজি মই কন্যকা কৰিছিলোঁ 2016ত, এডাল মই মহানিম ৰুইছিলোঁ, আজি বহুত ডাঙৰ হৈছে মহানিমডাল, নিজে খাবলৈ ধৰি ফটো এখন উঠি আহিছোঁ। কাৰণ সৃষ্টিৰ আনন্দ, ইটছ গিভছ প্লেজাৰ। এইখন কলেজত আহিছোঁ, সৰুকৈ যদি কলেজত নামভৰ্তি কৰা এখন গছপুলি এডাল মই ৰুওঁ, আৰু তিনিটা বছৰ মই কলেজত পঢ়ি থকা সময় যদি সদায় মই পানী দিওঁ, কলেজত এৰি যোৱাৰ পিছত গছডাল ডাঙৰ হ'ব, আৰু 10 বছৰ পিছত 15 বছৰ পিছত মোৰ ল'ৰাটোক আনি মই কলেজত কি দেখাম, এই গছডাল মই ৰুইছিলোঁ। দেট গিভছ ইউ দ্য ইটাৰনেল প্লিজ, এটা অন্তৰ্নিহিত আনন্দ। এই গোটেইবিলাক হৈছে এটা গুড হিউমেন বিং তেওঁৰ সিগনিফাই কৰে, আৰু পজিটিভিটি হৈছে, পজিটিভিটি হৈছে গুড হিউমেন বিঙৰ আৰম্ভণি। আৰু ইজিয়েষ্ট ৰোড ডিষ্ট্ৰাকশ্যন কৰাটো কি ডাঙৰ কথা, ইয়াতে মই